নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু ডি চি টি আসামৰ ফালৰ পৰা যি 444টা ভেকেঞ্চি আহিছিলে, তো তাতে আপোনালোকে নিজৰ মোবাইলত কেনেদৰে অনলাইন আবেদন কৰিব সকলোখিনি ইনফৰ্মেশ্যন দেখাই দিম। এইটো যে দেখাই দিয়া হ'ব, গতিকে আপোনালোকে মোবাইলতে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে অসমৰ বিভিন্ন জিলাত পদবিলাক খালী হৈ আছে, ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰে, মাচুল দিব নালাগে। আৰু এই 444টা পদত যদি আপোনালোকে আবেদন কৰিব বিচাৰে, তেতিয়াহ'লে মিনিমাম যোগ্যতা আপোনালোকে 8 পাছ হ'ব লাগিব, নাইবা আপোনালোকে 10 পাছ কৰিলে, নাইবা আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী পৰ্যন্ত আবেদন কৰিব পাৰিব। আৰু যদি আপোনালোকৰ এক্সট্ৰা আই টি আই চাৰ্টিফিকেট আছে, তেতিয়া আবেদন কৰিব পাৰিব। তো সকলোখিনি ইনফৰ্মেশ্যন ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, চাই ল'ব পাৰিব। তো যদি আপোনালোকৰ মিনিমাম 8 পাছ আছে, তো তেতিয়া আপোনালোকে গেট 4 পষ্টখিনি আবেদন কৰিব পাৰিব। তো আপোনালোকে 8 পাছ কৰিলে বা 10 পাছ কৰিলেও আবেদন কৰিব পাৰিব গেট 4খিনি, আৰু যোনখিনি গেট 3 হয় সেইখিনিয়ে ডিগ্ৰী পৰ্যন্ত কেণ্ডিডেটে আবেদন কৰিব পাৰিব। আৰু লগতে আপোনালোকক জনাওঁ যে কোনোবাই যদি আবেদন কৰিব পৰা নাই বা জনা নাই, তেওঁলোকে যদি আমাৰ জৰিয়তে অনলাইন আবেদনটো কৰিব বিচাৰে বা অনলাইন এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ ডিছক্ৰিপশ্যনত এটা নাম্বাৰ দিয়া আছে, তাত হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে, আৰু তেতিয়া আপোনালোকক অনলাইন এপ্লাইটো কৰি দিয়া হ'ব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, তেতিয়া যিকোনো ধৰণৰ জব ৰিলেটেড আপডেটবিলাক ডাইৰেক্ট টাইম টু টাইম পাই থাকিব। আৰু ইয়াৰ কাৰণে আপোনালোকক ডাইৰেক্ট এটা ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তো তাতে আপোনালোকে ভিজিট কৰিব পাৰে। আৰু ইয়াতে ফুল ইনফৰ্মেশ্যনখিনি দিয়া আছে, কোৱালিফিকেশ্যন কিমান লাগিব আপোনালোকে নিশ্চয় গম পায়। আৰু যদি বিশেষ চাব বিচাৰে, এটা ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দিয়া আছে, তো আপোনালোকে যদি ভিডিঅ'টো চাব বিচাৰে বা চাই লয়, তেতিয়াহ'লে ফুল ইয়াৰে কোৱালিফিকেশ্যনখিনি জানিব পাৰিব। লগতে ইয়াতে সকলোখিনি ইনফৰ্মেশ্যন দিয়া আছে, গ্ৰেড 3 আৰু গ্ৰেড 4 ভেকেঞ্চি হয় এইখিনি 444টা। আৰু এই ভেকেঞ্চিখিনি আপোনালোকৰ যিখিনি নতুনকৈ ITI খুলিছে তাতে ল'ব, অসমৰ বিভিন্ন জিলাত আছে ITIবিলাক। তো ইয়াতে যিখিনি ভেকেঞ্চি আছে, ইয়াতে আপোনালোকে চাই ল'ব সকলোবিলাক তথ্য, কোনটো পষ্টৰ কিমান আছে পদ। আৰু ডাইৰেক্টলি ইয়াতে কিছুমান আপোনালোকৰ ITI চাৰ্টিফিকেট বিচাৰিছে, তো অনলি যদি আপোনালোকে গ্ৰেজুৱেট হয় তেতিয়াহ'লে এই পদবিলাকত আবেদন কৰিব পাৰিব। জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ আৰু জুনিয়ৰ এছিষ্টেণ্ট জন লেভেল এমপ্লয়মেণ্ট, তো ইয়াতে আপোনালোকে প্ৰায় 130টামান পদ আছে। তো যদি আপোনালোকে ডাইৰেক্ট গ্ৰেজুৱেট পাছ আৰু মিনিমাম কম্পিউটাৰ চাৰ্টিফিকেট আছে, তো এই পদটোত আবেদন কৰিব পাৰে। বাকীখিনি কিছুমান ধৰণৰ চাৰ্টিফিকেট লাগে, সেইখিনি আপোনালোকে চাবৰ কাৰণে ভিডিঅ' ডিছক্ৰিপশ্যনত যিটো ভিডিঅ'ৰ লিংক দিয়া আছে, তো সেইটো চাব। ছিলেকশ্যন প্ৰচেছটো ডাইৰেক্ট প্ৰথমতে ৰিটুন টেষ্ট ল'ব, তাৰপিছতে কম্পিউটাৰ টেষ্ট ল'ব। আৰু ইয়াতে আপোনালোকে কালিৰ পৰা আবেদন হৈছে, লাষ্ট ডেট হৈছে 10 অক্টোবৰ, 10 অক্টোবৰ আগতে আবেদন কৰিব লাগিব। অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে ক্লিকাৰত যাব, আৰু এপ্লাই কৰিব বিচাৰিলে আপোনালোকে এই ক্লিকাৰ অপশ্যনটোতে গ'লে হৈ যাব। তো ক্লিকাৰত অহাৰ পিছতে আপোনালোকে এনেকুৱা এটা পেজ দেখা পাব, আৰু ইয়াতে দিয়া আছে আপোনালোকৰ, ইয়াতে দিছে পাছপোৰ্ট চাইজৰ ফটোটো কিমান মিলাব লাগিব, তো সেইটো ইয়াতে উল্লেখ কৰিছে। মেক্সিমাম চাইজ 200 KB অৰ্থাৎ 200 KB ভিতৰত হ'ব লাগিব, ছিগনেচাৰটো 100 KB ভিতৰত হ'ব লাগিব, আৰু ইয়াতে দিছে ছিগনেচাৰৰ থাম ইম্প্ৰেশ্যন, তো এইটো দিছে আপোনালোকে ছিগনেচাৰ আৰু থাম, নাইবা আপোনালোকে থাম ইম্প্ৰেশ্যনটো 100 KB ভিতৰতে দিব, আৰু ছিগনেচাৰ যিটো মাৰিব সেইটো ব্লেক নাইবা ডাৰ্ক ব্লু দিব দিছে। যোনসকলে ছিগনেচাৰ মাৰিব নাজানে তেওঁলোকে হাতৰ ষ্টাম্পটো বহাব লাগিব। আৰু ডকুমেণ্ট আপলোড ইয়াতে কি কি দিব লাগিব চাব, এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেটটো লাগিব, তো সেইটো ভেলিডৰ ডেট ইতিমধ্যে বঢ়াইছে, আপোনালোকৰ ডেটটো গ'লেও আবেদন কৰিব পাৰিব, ডিচেম্বৰলৈকে বঢ়াইছে। আৰু ক্লাছ 8 পাছৰ চাৰ্টিফিকেট বিচাৰিছে মিনিমাম, বা তাতকৈ ওপৰ হ'লেও হয়, যোনসকলে 8 পাছৰ আছে তেওঁলোকে পাৰিব, যিহেতু 8 পাছৰ কিছুমান ITI আছে চাৰ্টিফিকেটটো তেওঁলোকে পাৰিব। কোৱালিফিকেশ্যন চাৰ্টিফিকেট আপলোড কৰিব লাগিব, এডমিট কাৰ্ড আপলোড কৰিব লাগিব এজ প্ৰুফৰ কাৰণে, বাকী ইয়াতে দিছে কাষ্টৰ চাৰ্টিফিকেট আপলোড কৰিব লাগিব যোনসকলৰ আছে, আৰু ইয়াতে বাকী একো নালাগে। আৰু সকলোবিলাক ডকুমেণ্ট আপোনালোকৰ 100 KBৰ পৰা 250 KBৰ ভিতৰত হ'ব লাগে। তাৰপিছতে ইয়াতে উল্লেখ কৰা আছে যোনসকলে আগতে এপ্লাই কৰিছে তেওঁলোকে ইয়াতে লগ ইন কৰিব পাৰে, যিহেতু আমি নতুনকৈ এপ্লাই কৰা নাই, কালিৰ পৰা এপ্লাই চলিছে। যদি আপোনালোকৰ এপ্লাই হৈ যায় তাৰপিছত আপোনালোকে যেতিয়া মন যায় ইয়াতে লগ ইন কৰিব পাৰে। তো প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, তো ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে আপোনালোকে তলত যাব, যিটো ৰেজিষ্ট্ৰেশ্যন অপশ্যন দেখা পাইছে, তো ইয়াতে ফাৰ্ষ্ট নেম বঢ়াব, মিডল নেম থাকিলে দিব, নাথাকিলে নালাগে। তেতিয়া ফাৰ্ষ্ট নেম বঢ়াব, লাষ্টত নেমত টাইটেলটো দিব, তো ইয়াতে ইমেইল আইডি দিব, ফোন নাম্বাৰ দিব, এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰ ভৰাব, আৰু মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে, তো ইয়াতে অকল মিনিমাম কোৱালিফিকেশ্যনটো দিব আপোনালোকে। তো ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব, তো আপোনালোকৰ মিনিমাম কি হয় সেইটো দিব, তো গ্ৰেজুৱেট হ'লে গ্ৰেজুৱেট দিব পাৰে, হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে হায়াৰ ছেকেণ্ডেৰী দিব পাৰে, আপোনালোকে লাষ্ট কি পাছ কৰিছে সেইটোকে ইয়াতে দি দিব পাৰে। তো গ্ৰেজুৱেটৰ চাৰ্টিফিকেট থাকিলে আপোনালোকে গ্ৰেজুৱেট দি দিব,
তেতিয়া গ্ৰেজুৱেট পোষ্টখিনিত আবেদন কৰিব পাৰিব, যিমান বেছি সিমান দিব। আৰু ইয়াতে কাষ্টটো ছিলেক্ট কৰি দিব যোনটো হয়, তো এতিয়া আপোনালোকে যিটো ক্লাছ হয় সেইটো ক্লাছ ছিলেক্ট কৰি দিব। এক্স ছাৰ্ভিচমেন হয় নহয় দিছে, যদি নো হয় নোটোত ক্লিক কৰিব, তাতে ক্লিক কৰিলে হৈ যাব। আৰু পি ডাব্লিউ ডি হয় নহয় তাতে নো কৰিব, হ'লে ইয়েছ দিব। আৰু ইয়াতে আপোনালোকে ডেট অফ বাৰ্থটো বঢ়াব, তো তাতে ক্লিক কৰি দিব যদি ইয়াতে ডেট অফ বাৰ্থটো বঢ়াব দিছে, তো তাতে আপোনালোকে প্ৰেছ কৰি দিব। প্ৰেছ কৰাৰ পিছত এনেকুৱা ধৰণে আহিব, আৰু ইয়াতে এনেকৈ ক্লিক কৰি পিনি আপোনালোকে নিজৰ যিটো ডেট হয়, যিটো বছৰ হয় সেইটো ইয়াতে ছিলেক্ট কৰি ল'ব পাৰিব। আৰু এইটো অকণমান কিছুমানে জটিল পায় ছিলেক্ট কৰিবলৈ, তো এইটো ছিলেক্ট কৰাৰ পিছত ইয়াতে টিক মাৰ্ক এটা দিব। টিক মাৰ্ক কৰি পিনি আপোনালোকে ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰি দিব। তো তাৰপিছত আপোনালোকৰ পেজটো খোল খাব। ইয়াতে আপোনালোকৰ ষ্টেপ দেখাইছে, 7টা ষ্টেপ। তো ছেকেণ্ড ষ্টেপটো আপোনালোকে চাৰ্টিফিকেটৰ ওপৰত দিব লাগিব। তো ইয়াতে দেখাইছে আপোনালোকে যিবিলাক পোষ্টৰ কাৰণে এলিজিবল হয় সেই পোষ্টবিলাক আপোনালোকে ছিলেক্ট কৰিব দিছে। তো ইয়াতে চাব গ্ৰেজুৱেট লেভেলৰ ওপৰত, প্ৰথমতে আহিছে গ্ৰেজুৱেট লেভেলৰ ওপৰত। তো আপোনালোকৰ যদি গ্ৰেজুৱেটৰ লগত আই টি আই চাৰ্টিফিকেট আছে তেতিয়াহ'লে ইয়াতে টিক মাৰ্ক দিব। তো টিক মাৰ্ক আপোনালোকৰ যদি আই টি আই নাই তেতিয়াহ'লে তাতে টিক মাৰ্ক নিদিব। তো যদি আপোনালোকে চিম্পল গ্ৰেজুৱেট হয় তেতিয়াহ'লে ইয়াতে দিব পাৰে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেল আৰু জুনিয়ৰ এছিষ্টেণ্ট আই টি আই। তো এইকেইটাতে আপোনালোকে ইয়াতে টিক মাৰ্ক লগাই দিব। আৰু আপোনালোকে এইটোতো দিব পাৰে জোন লেভেল এমপ্লয়মেণ্ট এক্সেঞ্জ, তো ইয়াতো দিব পাৰে গ্ৰেজুৱেটৰ কাৰণে, তো ইয়াতো টিক মাৰ্ক লগাব। আৰু ইয়াতে দিছে আপোনালোকৰ হোটেল ছুপাৰিণ্টেণ্টৰ কাৰণে ফিজিকেল এডুকেশ্যন লাগিব, তো এইটো যদি আছে তেতিয়া টিক মাৰ্ক দিব, নাথাকিলে নালাগে। তো চিম্পল গ্ৰেজুৱেট হ'লে আপোনালোকৰ যদি কম্পিউটাৰ ছমাহৰ চাৰ্টিফিকেট আছে মিনিমাম, এই তিনিটা পদৰ কাৰণে আপোনালোকে পাৰে এপ্লিকেশ্যন কৰিব। আৰু ইয়াতে এছ এছ লেভেলৰ কাৰণে আছে, এছ এছত আপোনালোকৰ যিটো ডিপ্ল'মা হয় সেইটো লাগিব, ফাৰ্মেচী লাইব্ৰেৰিয়ানৰ লাগিব। গতিকে এতিয়া আমি এছ এছত যদি আছে সেইকেইটা ছিলেক্ট কৰিব, নাথাকিলে নকৰিব। তাৰপিছত আহিলে মেট্ৰিক লেভেলৰ পোষ্ট। মেট্ৰিক লেভেলৰ কাৰণে টেকনিচিয়ান এছিষ্টেণ্ট আছে যিহেতু, সেইবিলাক চাৰ্টিফিকেট লাগিব, যদি আছে দিব টিক মাৰ্ক, নাথাকিলে নালাগে। আৰু ইয়াতে দিছে লগতে আই টি আই চাৰ্টিফিকেট লাগিব জুনিয়ৰ ইনষ্ট্ৰাক্টৰৰ কাৰণে। আৰু আই টি আই চাৰ্টিফিকেটৰ লগতে আপোনালোকৰ এবছৰ এক্সপিৰিয়েঞ্চ লাগিব। আৰু ইয়াতে বিচাৰিছে আপোনালোকৰ পাছ কৰিব লাগিব যিটো নেশ্যনেল এপ্ৰেণ্টিছশ্বিপ চাৰ্টিফিকেট বা নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট, সেইটো লাগিব। যদি আছে আপোনালোকে ইয়াতে টিক মাৰ্ক দিব পাৰে, যদি নাই টিক মাৰ্ক নিদিব। আৰু আপোনালোকে তাতে যিটো নেশ্যনেল এপ্ৰেণ্টিছশ্বিপ চাৰ্টিফিকেট সেইটো আপলোড কৰিব লাগিব যদি টিক মাৰ্ক দিয়ে। আৰু ষ্ট'ৰ কিপাৰৰ কাৰণে আপোনালোকৰ আই টি আই লাগিব, তো যদি আছে আপোনালোকে ইয়াতে ছিলেক্ট কৰিব পাৰে টিক মাৰ্ক দি, যদি নাই তেতিয়া নকৰিব। আৰু ষ্ট'ৰ কিপাৰ তলতে আছে আপোনালোকৰ ড্ৰেছাৰ, ড্ৰেছাৰৰ যদি আছে চাৰ্টিফিকেট ইয়াতে টিক মাৰ্ক দিব, নাথাকিলে নালাগে। আৰু ইয়াতে চাব আপোনালোকে ভালকৈ, ইয়াত সুধিছে ডু ইউ ৱেন টু এপ্লাই ফৰ গ্ৰেড ফ'ৰ লেভেল পোষ্ট। তো যদি আপোনালোকে গ্ৰেড ফ'ৰ লেভেলৰ পোষ্টবিলাকত আবেদন কৰিব বিচাৰে তেতিয়াহ'লে আবেদন কৰিব পাৰে, তেতিয়া ইয়েছ দি দিব। ইয়াতে আবেদন আপোনালোকে কৰি থ'ব পাৰে, কোনো প্ৰব্লেম নাই। আৰু ইয়াতে আপোনালোকৰ মিনিমাম 8 পাছ বিচাৰিছে। ৱৰ্কশ্বপ এটেণ্ডেণ্টৰ কাৰণে চাৰ্টিফিকেট লাগিব, যিহেতু এইটো যাৰ আছে পাৰিব, নাথাকিলে নোৱাৰে। আৰু গ্ৰেড ফ'ৰ হেডকোৱাৰ্টাৰ লেভেলত অনলি 8 পাছ বিচাৰিছে বা তাতকৈ ওপৰ হ'লেও হ'ব, গতিকে আপোনালোকে ইয়াতে টিক মাৰ্ক এটা লগাই দিব। আৰু যিটো ষ্টেট লেভেল আই টি আই, ইয়াতো পাৰিব আপোনালোকে চাৰ্টিফিকেট নথকাকৈ। আৰু চকীদাৰটোতো পাৰিব আপোনালোকে, ইয়াতো টিক মাৰ্ক লগাব। পিয়নটোতো পাৰিব আপোনালোকে, ইয়াতে টিক মাৰ্ক লগাব, যিহেতু তাতে এক্সট্ৰা চাৰ্টিফিকেট নালাগে, মিনিমাম 8 পাছ বিচাৰিছে বা আপোনালোকে তাতকৈ ওপৰ হ'লেও পাৰে। জন লেভেল গ্ৰেড 4 ইয়াতে আছে আপোনালোকৰ, ইয়াতো টিক মাৰ্ক দিব পাৰে। আৰু এইটো হোটেল যিটো ছৰী যিটো হোষ্টেল কুক বিচাৰিছে, ইয়াতে চাৰ্টিফিকেট লাগিব এক্সপিৰিয়েঞ্চৰ, তো যদি আছে টিক মাৰ্ক দিব, নাথাকিলে নালাগে। তো তাৰপিছত আপোনালোকে কি কৰিব, ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব। তো তাৰপিছত আপোনালোকে ইয়াতে দিব যে চাৰ্টিফিকেটটো আছেনে নাই আপোনালোকৰ 6 মন্থৰ বা তাতকৈ ওপৰৰ, তেতিয়া আপোনালোকে ইয়েছটো ক্লিক কৰিব। ক্লিক কৰি পিনি ছেভ এণ্ড নেক্সট ক্লিক কৰিব। তো ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকৰ এতিয়া আহিব পোষ্ট প্ৰিফাৰেঞ্চ। তো প্ৰিফাৰেঞ্চ দিব দিব পোষ্টবিলাকত, তো আপোনালোকে যোনটো পোষ্টত বেছি পোষ্ট আছে তাতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব পাৰে। তো যোনটো পোষ্ট আপোনালোকে ফাৰ্ষ্ট অগ্ৰাধিকাৰ দিব, সেই পোষ্টটো ইয়াতে ছিলেক্ট কৰিব। তো আপোনালোকে গ্ৰেড 4 দিয়ে নে গ্ৰেড 3 দিয়ে, সেইখিনি আপোনালোকৰ নিজৰ কথা। তো য'তে আপোনালোকে দিব বিচাৰে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, তেতিয়া ইয়াতে ক্লিক কৰিব। তো ওপৰৰ পৰা আপোনালোকে কমাণ্ড বাৰে তললৈ আহিব লাগিব। তো ধৰি লওক আপোনালোকে নাহিলে ছেকেণ্ড প্ৰিফাৰেঞ্চ ইয়াতে ছিলেক্ট কৰি দিব, কোনোবা এটা যিটো আপোনালোকে পচন্দ কৰে, তেনেকৈ আপোনালোকে প্ৰিফাৰেঞ্চখিনি ছিলেক্ট কৰি ল'ব গোটেইকেইটাতে। তললৈকে আপোনালোকে কৰিব লাগিব, 8 প্ৰিফাৰেঞ্চ দিছে ইয়াতে। তো তাতে ছিলেক্ট কৰিব, 8টা পোষ্ট ওলাইছে। কাৰোবাৰ যদি বেছি পোষ্ট আছে, 10টা ছিলেক্ট কৰিছে, তেতিয়াহ'লে 10টাৰ কাৰণে দিব। তাৰপিছত ইয়াতে এইটো ওলাই যাব অট'মেটিক কম্পিউটাৰ চাৰ্টিফিকেট। আৰু ইয়াতে কম্পিউটাৰ চাৰ্টিফিকেট যিটো আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব, 250 KB ভিতৰত হ'ব লাগিব। আৰু ইয়াতে আপোনালোকে জোন ছিলেক্ট কৰিব দিছে,
আপোনালোকে যদি ডিব্ৰুগড় জোনৰ কাৰণে আবেদন বিচাৰে তেতিয়াহ'লে ইয়াতে পাব, ইয়াত ক্লিক কৰিব লাগিব। আপাৰ আচামৰ কাৰণে চাকৰিটো বিচাৰিলে তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব। আৰু ইয়াতে দিছে আপোনালোকৰ লোৱাৰ আচাম দিছে, তো লোৱাৰ আচামৰখিনি লোৱাৰ আচামত ক্লিক কৰিব পাৰি। ইয়াতে চেণ্ট্ৰেল আচাম এইবিলাক দিছে, হিলছ জোনৰ কাৰণে এপ্লাই কৰিব পাৰে যিখিনি হিলছ এৰিয়া আছে। আৰু গ্ৰেড ফ'ৰৰ পষ্টখিনিৰ কাৰণে আপোনালোকে ক'ত বিচাৰে চাকৰিটো ইয়াতে চিলেক্ট কৰিব। তো আপাৰ আচাম হ'লে ডাইৰেক্ট আপাৰ আচামত ক্লিক কৰি দিব, ইয়াতে লোৱাৰ আচাম হ'লে ডাইৰেক্ট লোৱাৰ আচাম এনেকুৱা ধৰণে ইয়াতে টিক মাৰি দিব। তো ইয়াতে টিক কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব, ছেভ এণ্ড নেক্সট যাব লাগিব। তো এতিয়া আপোনালোকৰ আহিছে পাৰ্চনেল ডিটেইলছ, তো ইয়াতে আপোনালোকে পাৰ্চনেল ইনফৰ্মেশ্যনখিনি ফিল আপ কৰিব লাগিব। তো আপোনালোকক কেনেদৰে ফিল আপ কৰিব দেখাই দিছোঁ, আৰু ইয়াতে আপোনালোকৰ নাম প্ৰথমতে যিটো ফিল আপ কৰিছিল সেইখিনি আহিব। তো ওপৰতে আপোনালোকে পাৰ্চনেল ইনফৰ্মেশ্যনখিনি ভৰাই দিব, তাতে আপোনালোকক কাষ্ট ছিলেক্ট কৰিবলৈ দিব, কাষ্ট ছিলেক্ট কৰিব, লগতে আপোনালোকৰ নেশ্যনেলি ইণ্ডিয়ান এইবিলাক ছিলেক্ট কৰি দিব। ছিলেক্ট কৰাৰ পিছত তাৰ তলতে অলপ আহিব, ইয়াতে কণ্টেক্ট ইনফৰ্মেশ্যনখিনি ছিলেক্ট কৰিব লাগিব, অৰ্থাৎ ইয়াতে পাৰ্মানেণ্ট এড্ৰেছটো লিখি দিব। তো ডিষ্ট্ৰিক্ট লিখিব, পুলিচ ষ্টেচন, পোষ্ট অফিচ, পিনক'ড সকলোখিনি ইয়াতে লিখি দিব। তাৰপিছতে ইয়াতে আপোনালোকে ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি পিনি দিব, নিজৰ ডিষ্ট্ৰিক্ট পুলিচ ষ্টেচন ছিলেক্ট কৰিব আহি যাব, আৰু ইয়াতে পিনক'ডটো লিখি দিব। আৰু যদি আপোনালোকৰ দুটা এড্ৰেছ একে হয় তেতিয়াহ'লে ইয়াতে টিক মাৰ্ক দিব, ছেম আজ পাৰ্মানেণ্ট এড্ৰেছ। আৰু যদি দুটা এড্ৰেছ বেলেগ বেলেগ হয় তেতিয়াহ'লে পুনৰ ইয়াতে লিখি দিব যিটো এড্ৰেছত আপোনালোকে বৰ্তমান আছে বা পাৰ্মানেণ্ট হয়। আৰু ইয়াতে আপোনালোকে ছেভ এণ্ড নেক্সট যাব। তো তাৰপিছতে আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছটো ওলাব, একাডেমিক কোৱালিফিকেশ্যন। তো ইয়াতে যিটো ছিলেক্ট কৰিছিলে গ্ৰেজুৱেট বুলি ছিলেক্ট কৰিছিলোঁ, গতিকে গ্ৰেজুৱেট ওলাইছে। আপোনালোকে যিমান বেছি পাছ কৰিছে লাষ্ট সেইটো ছিলেক্ট কৰিব, ডিপাৰ্টমেণ্ট ইয়াতে ছিলেক্ট কৰি দিব। তো বি এ নে বি কম এনেকুৱা আপোনালোকে যদি আৰ্টছত পঢ়িছে তেতিয়াহ'লে বি এ ছিলেক্ট কৰিব। কলেজখনৰ নামটো ইয়াতে লিখি দিব, পাৰ্চেণ্টেজটো ইয়াতে ভৰাই দিব আপোনালোকৰ গ্ৰেজুৱেটত কিমান পাৰ্চেণ্টেজ পাইছিলে। আৰু অলপ তললৈ আহিব, ইয়াতে ই ডব্লিউ এছ প্ৰাৰ্থী হৈছে নি সুধিছে চাৰ্টিফিকেট, ই ডব্লিউ এছৰ যদি হয় ইয়াত দিব, নাথাকিলে ন দিব। আৰু যদি থাকে আপোনালোকে ইয়াতে চাৰ্টিফিকেট আপলোড কৰিব লাগিব, তাৰপিছতে ছেভত ক্লিক কৰি দিব। তো তাৰপিছতে আহিলে 6 নম্বৰ ষ্টেপটো, ইয়াতে ডকুমেণ্ট আপলোড কৰিবলৈ কৈছে। তো আপলোড ডকুমেণ্টছত আপোনালোকে প্ৰথমতে কি আপলোড কৰিব লাগিব চাব। তো ডকুমেণ্ট টাইপ দিছে এজ প্ৰুফ, তো এজ প্ৰুফৰ কাৰণে আপোনালোকে ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ড, গতিকে আপোনালোকে এডমিটৰ কাৰ্ডখন ইয়াতে ডাউনলোড কৰিব। আৰু যোনসকলে অনলি অনলি 8 পাছৰ চাৰ্টিফিকেট আছে বা অনলি 8 পাছৰ হয় তেওঁলোকে বাৰ্থ চাৰ্টিফিকেট আপলোড কৰিব লাগিব। আৰু যোনসকল ওপৰৰ হয় মেট্ৰিক পাছ কৰা বা হায়াৰ ছেকেণ্ডেৰী গ্ৰেজুৱেট, তো তেওঁলোকে এডমিট কাৰ্ডো ইয়াতে আপলোড কৰিব। কোৱালিফিকেশ্যন চাৰ্টিফিকেট, যিটো আপোনাৰ লাষ্ট কোৱালিফিকেশ্যন হয় সেয়াৰ চাৰ্টিফিকেটটো ইয়াতে আপলোড কৰিব। আৰু আপোনালোকে যিহেতু আই টি আই ফিল আপ কৰিব বা এইচ এছ ফিল আপ কৰিব, তো যিটো আই টি আই চাৰ্টিফিকেট ইয়াতে আপলোড কৰিব। ডকুমেণ্ট টাইপ দিছে ইয়াতে ফটো আছে, ফটোটো ইয়াতে আপলোড কৰিব। আৰু ইয়াতে দিছে ছিগনেচাৰ, ছিগনেচাৰ ইয়াতে আপলোড কৰিব 100 KB ভিতৰত। আৰু ইয়াতে দিছে এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেটটো ইয়াতে আপলোড কৰি দিব, ব্ৰাউজাৰত যাব। তো ইয়াতে ব্ৰাউজাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মেমৰি দেখাব আৰু গোটেইকেইটা ডাউনলোড হোৱাৰ পিছত ছেভ এণ্ড প্ৰিভিউ কৰি দিব। তো ইয়াৰ পিছত আপোনালোকৰ ষ্টেপ 7লৈ আহি যাব, অৰ্থাৎ প্ৰিভিউ। আৰু এইটো এই ষ্টেপটোৱে শেষৰ হয়। আৰু ইয়াতে আপোনালোকে কি কি পোষ্টত আবেদন কৰিলে, কি কি প্ৰিফাৰেঞ্চ দিলে, কোনটো পদত কিমান প্ৰিফাৰেঞ্চ দিলে, তো সেইখিনি ওলাব। তাৰ তলত আপোনালোকে পাৰ্চনেল ডিটেইলছ বুলি ওলাব সেইটো, তো সেইখিনি আপোনালোকে চাই ল'ব। তো পাৰ্চনেল ডিটেইলছৰ তলতে আপলোড ডকুমেণ্ট দিলে এইটো দেখাইছে আপোনালোকক, যি যি ডকুমেণ্ট আপলোড দিলে ইয়াতে ভিউ কৰি চাব পাৰে আপোনালোকে হৈছেনে নাই হোৱা। কিজানি আপোনালোকে SP4ৰ জেগাত বেলেগ ডকুমেণ্ট আপলোড কৰিলে, সেইটো আপোনালোকে ভালদৰে চাই ল'ব। যোনবিলাক ডকুমেণ্ট আপলোড কৰিলে ইয়াতে ভিউ বুলি দেখাব, যোনখিনি আপলোড কৰা নাই এনেই দেখাব। যদি আপোনালোকৰ কাষ্টত থাকে কাষ্টতো আপলোড কৰিব। তো তাৰ তলতে আপোনালোকৰ চাৰ্টিফিকেট দিছে ইয়াতে, এইখিনি কোনটো পোষ্টৰ কাৰণে ক'ত এপ্লাই কৰিছে সেইটো ইয়াতে দিছে। তো ইয়াত ধৰি লওক মই আপাৰ আচাম ছিলেক্ট কৰিলোঁ কাৰণে আপাৰ আচাম দেখাইছে, তো আপোনালোকে যদি হয় চাই ল'ব। তাৰপিছতে আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। তো ছাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকে ফাইনেল ছাবমিট বুলি দেখাব, যদিহে আপোনালোকৰ কিবা ভুল হৈছিলে বুলি ভাবিছে তেতিয়াহ'লে এবাৰ চাই ল'ব, আৰু যদি ভুল হোৱা নাই তেতিয়াহ'লে ডাইৰেক্ট ফাইনেল ছাবমিটত ক্লিক কৰি দিব। তো তাৰপিছতে আপোনালোকৰ যিটো মোবাইল নাম্বাৰ দিছিলে মোবাইল নাম্বাৰটোত এটা অ'টিপি ক'ড যাব, আৰু যিটো অ'টিপি ক'ড যায় সেই অ'টিপি ক'ডটো আপোনালোকে ইয়াতে ভৰাই দিব। আৰু অ'টিপি ক'ডটো ভৰোৱাৰ পিছত আপোনালোকে ছাবমিট কৰি দিব, আৰু ছাবমিট কৰাৰ পিছত আপোনালোকৰ যিটো এপ্লাই কৰা PDF ফাইল বা PDF কপি ওলাব, আৰু সেই যিটো এপ্লিকেশ্যন কপি হয় সেইটো আপোনালোকে মোবাইলত ছেভ কৰি ল'ব পাৰিব। লগতে আপোনালোকে এপ্লিকেশ্যন ID টো ছেভ কৰি ৰাখিব, আৰু এইটো যিটো PDF ফাইল হয় সেইটো ছেভ কৰি ৰাখিব, তাৰপিছত আপোনালোকৰ এপ্লাই কৰাটো হৈ যাব। তো এইখিনিয়ে আছিলে আপোনালোকৰ ডিৰেক্টৰ অফ এমপ্লয়মেণ্ট কাৰ্চমেণ্ট ফালৰ পৰা অহা যিখিনি 446টা Grade 4 আৰু Grade 3 ভেকেঞ্চিৰ কাৰণে এপ্লাই কৰাৰ প্ৰচেছটো। তো আপোনালোকে ভিডিঅ'টো চাই এপ্লাই কৰিব পাৰে, আৰু যদি আপোনালোকে কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে এটা ডিছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাত কণ্টেক্ট কৰিব পাৰে।
আর আপনাদের যোনখিনি ফ্রেন্ড আছে তেওঁলোকলৈ ভিডিওটো শেয়ার কৰিব, তেতিয়া তেওঁলোকেও ভিডিওটো চাই পিনি এপ্লাই কৰিব পাৰিব। লগতে পোষ্টটো শ্বেয়াৰ কৰি দিব ফেচবুক, হোৱাটছআপত, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। তো এইখিনি আছিলে, ধন্যবাদ।